আজি মই এইবিলাক আলোচনা কৰিম। মোৰ ফোন এটা নটিফিকেশ্যন ওলাইছে, চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট 2020 আৰম্ভ হ'ব ডিচেম্বৰ মাহত। আৰু ইয়াৰ লিংকটো দিয়া হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 18 তাৰিখ 9 মাৰ্চ 2019 আছে। আৰু যিটো আমাৰ এক্সামিনেশ্যন হ'ব সেই এক্সামিনেশ্যন নামটো হৈছে চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট। আৰু ইয়াত থাকিব এডুকেশ্যন কোৱালিফিকেশ্যন ফৰ বিকামিং টিচাৰ ফৰ ক্লাছ 1 to 5 প্ৰাইমেৰী ষ্টেজত থাকিব। আৰু ইয়াত থাকিব লাগিব 50% থাকিব লাগিব এণ্ড ফাইনেল এক্সামিনেশ্যন। আৰু ইয়াত দ্বিতীয়তে আমাৰ দিয়া হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন অফ বিকামিং ফৰ ক্লাছ 6 or 8লৈকে ইলিমেণ্টেৰী ষ্টেজ থাকিব, এটা থাকিব লাগিব, গ্ৰেজুৱেট পাছ থাকিব লাগিব আৰু 2 ইয়াৰ্ছ ডিপ্ল'মা থাকিব হ'লে হ'ব। দ্বিতীয়তে ইয়াত 50% থাকিব লাগিব। তৃতীয়তে যিটো কুৱেশ্যন ষ্ট্ৰাকচাৰ আছে, ষ্ট্ৰাকচাৰ অফ কণ্টেণ্ট অফ চিট চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট 2018 যিটো আছে, অল কুৱেশ্যনবিলাক যিটো হ'ব সেই কুৱেশ্যনবিলাক মাল্টিপুল চইচ কুৱেশ্যন হ'ব। আৰু ইয়াত কুৱেশ্যনৰ পেপাৰবিলাক দিয়া হৈছে, পেপাৰবিলাক পেপাৰ 1 হ'ব উইল বি হ'ব পাৰ্চন যিটো প্ৰাইমেৰী টিচাৰ কাৰণে 1 পৰা 5লৈকে আৰু পেপাৰ 2 যিটো হ'ব সেইটো হ'ব ক্লাছ 6 পৰা 8লৈকে হ'ব। আৰু চিলেবাছ যিটো আছে পেপাৰ 1ৰ কাৰণে প্ৰাইমেৰী ষ্টেজ যিটো আছে সেইটো হ'ল 2 আৱাৰ্ছ হাফ আৱাৰ্ছ থাকিব। আৰু ষ্ট্ৰাকচাৰ এণ্ড কণ্টেণ্ট কম্পালচৰী অল কম্পালচৰী। চাইল্ড ডেভেলপমেণ্ট এণ্ড বেচা পেচা থাকিব 30 মাৰ্কছ থাকিব আৰু 30 নম্বৰ মাৰ্কছ থাকিব। লেংগুৱেজ 1 থাকিব 30 মাৰ্কছ থাকিব, লেংগুৱেজ 2 থাকিব 30, মেথমেটিক্স থাকিব 30, এনভাইৰনমেণ্ট ষ্টাডিজ থাকিব 30 আছে, টোটেল মাৰ্কছ আছে 150। 150 কুৱেশ্যন থাকিব আৰু 150 মাৰ্কছ থাকিব। পেপাৰ 2 যিটো আছে ফৰ ক্লাছ 6ৰ পৰা 8লৈকে আছে এলিমেণ্টাৰী ষ্টেজ যিটো আছে, ইয়াত থাকিব 2 আৱাৰ্ছ এণ্ড হাফ আৱাৰ্ছ, আধা ঘণ্টা থাকিব, আঢ়ৈ ঘণ্টা থাকিব। আৰু ষ্ট্ৰাকচাৰ কণ্টেষ্ট থাকিব, ইয়াত দিয়া আছে চাইল্ড ডেভেলপমেণ্ট দিয়া আছে এণ্ড পেজাগুজি 30 মাৰ্কছ থাকিব, আৰু লেংগুৱেজ 1 থাকিব 30 মাৰ্কছ, লেংগুৱেজ 2 থাকিব 30 মাৰ্কছ, আৰু মেথ পেজ থাকিব, আৰু মেথমেটিক্স এণ্ড চায়েন্স থাকিব 30 মাৰ্কছ। মেথমেটিক্স এণ্ড চায়েন্স টিচাৰ ছ'চিয়েল চায়েন্স ষ্টাডিজ বা ছ'চিয়েল চায়েন্স 60 মাৰ্কছ থাকিব। আৰু গোটেইকেইটা মিলি পেলাই টোটেল মাৰ্কছ হ'ব 150 মাৰ্কছ থাকিব। আৰু যিটো এপ্লিকেশ্যন ফিজ আছে সেই এপ্লিকেশ্যন ফিজটো জেনেৰেল এণ্ড অ' বি চি কাৰণে থাকিব, অনলি পেপাৰ 1 আৰু 2, 1 বা 2 থাকিব 700 টকা, বড় পেপাৰ 2টা কাৰণে থাকিব লাগিব 1200 টকা। যদি এটা পেপাৰ দিয়ে তেতিয়াহ'লে 700 টকা, আৰু দুটা পেপাৰটো দিয়ে তেতিয়াহ'লে 1200 টকা পৰিব জেনেৰেলৰ কাৰণে। যিহেতু এছ চি এছ টি DIF আপলেণ্ড পাৰ্চনৰ কাৰণে অনলি পেপাৰ 1ৰ কাৰণে 1 বা 2ৰ কাৰণে 350 টকা, বড পেপাৰৰ কাৰণে 1 আৰু 2ৰ কাৰণে 600 টকা দিব লাগিব। আৰু মোৰ পে'মেণ্ট কৰিব পাৰে আপোনালোকে যিটো পে'টিএমৰ জৰিয়তে, ডেবিট কাৰ্ডৰ জৰিয়তে আমি পে'মেণ্ট কৰিব পাৰোঁ। আৰু যিটো এপ্লাই হ'ব অনলাইন এপ্লাইটো হ'ব, আৰু তেওঁলোকে যিটো ৱেবছাইট দিয়া হৈছে www. আপোনালোকে এই ৱেবছাইটত দিয়া পেলাই আপোনালোকৰ ৱেবছাইটত আপোনালোকে যিটো ৱেবছাইট আছে আপোনালোকে যিটো ৱেবছাইটত দিয়া হৈছে যে www.cdet.night.in, এইটো ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব পাৰে। অনলাইন তো লাষ্ট ডেট হৈছে 19 তাৰিখ
ঊনৈছ তাৰিখৰ পৰা 8 মাৰ্চ 2019ৰ পৰা আৰম্ভ হৈছে। আজি ৰাতিৰ পৰা আৰম্ভ হৈছে আৰু 18 তাৰিখ 9 মাৰ্চ 2019ত লাষ্ট হৈছে। আপোনালোকে সোনকালে এপ্লাইটো কৰক আৰু এপ্লাই লাষ্ট ডেট হৈছে 18 তাৰিখ 9 মাৰ্চ 2019। থেংক ইউ ৱাটছিং মাই ভিডিঅ'। এনেকুৱা ভিডিঅ' পোৱাৰ কাৰণে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব, ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব।